বজাত আমি এটা খবৰ পাইছিলোঁ আমাৰ চোৰচৰ পৰা যে এটা গ্ৰুপে এক্সট্ৰশ্যন কৰিবলৈ ধনশ্ৰী আউটপোষ্টৰ ফালে আহি আছে নাগালেণ্ড ক্ৰছ কৰিবলৈ। তো আপোনালোকে জানে ধনশ্ৰী নদীখন পাৰ হ'লে এইফালে আমাৰ ডি চি বাইলাম এৰিয়া মঙলামুখ এৰিয়া হ'লে আৰু ডুবি দিছা যোনটো জেগাত ঘটনাটো হ'ল সেইফালে ক্ৰছ কৰি আহোঁতে এটা ডাঙৰ ডি এন এল গ্ৰুপক আমাৰ এম্বুছত থকা পাৰ্টীয়ে আৰ্মি আৰু আসাম পুলিচৰ পাৰ্টীয়ে চেলেঞ্জ কৰোঁতে আমাক ফায়াৰ কৰে আৰু ইন ৰিটেলিয়েশ্যন আমি যেতিয়া ফায়াৰ কৰোঁ তেতিয়া সেই সময়ত আমি চাৰ্জ কৰিব পৰা নাছিলোঁ জেগাটো। তো পুৱতি নিশা যেতিয়া পোহৰ হৈছে তেতিয়া আমি চাৰ্জ কৰি ছটা ডি এন এল এ কেডাৰ আৰু যথেষ্ট সংখ্যক আমি এ কে ছিৰিজৰ ৰাইফল 0.303 ৰাইফল গ্ৰেনেড আৰু স্মল আৰ্মছ পিষ্টল আমি ৰিকভাৰ কৰিছোঁ আৰু এই দুটা পাৰ্টিটো আপোনালোকে জানে আজি ইলেকশ্যনৰ আগতে অমিত মুনিচাক গুলিয়া হত্যা কৰিছে আৰু 15 তাৰিখে সঞ্জয় ৰংফাৰক হত্যা কৰা তাৰ মাজৰে এজন আই টি ফাই আছে তামিল বুলি ইয়াৰে এজন কেডাৰ গতিকে 6 জন কেডাৰ আমি এতিয়ালৈকে আইডেণ্টিফাই কৰিছোঁ গোটেইকেইজনে আইডেণ্টিফাই হৈছে যোনকেইজন কেডাৰ এতিয়া ডেড বডি পোৱা গৈছে তেওঁলোকক আইডেণ্টিফাই কৰিছে আৰু তাৰ ভিতৰতে দুটা কেডাৰ তামিল আছিলে কিন্তু এই দুটা ক্লিমত ইনভল্ভ আছিলে মই পোৱা নিচিনাকৈ অপাৰেশ্যনটো এতিয়া চলি আছে গতিকে যিহেতু এই ফায়াৰিং কৰোঁতে কিছুমান কেডাৰ এইফালে পাৰ হৈ গুচি গৈছে নাগালেণ্ড ফালে তো নাগালেণ্ড পুলিচৰ সহযোগত আমি বিচাৰ বুচাৰ কৰি আছোঁ বাবু গুজা আৰু মুছৰাং দুটৰ্শ কেডাৰ মুছৰাংটো অতি দুটৰ্শ গতিকে আমি খবৰ পালে নিশ্চয় ফোন কৰিম। এইটো এটা ডাঙৰ গ্ৰুপ আছিলে এইটো ডাঙৰ গ্ৰুপ এটা আছিলে তো চেডেলি জেডেলি হৈ গৈছে যিহেতু আমাৰ এৰিয়াত সোমাওঁতে তেতিয়া আমাৰ এইখিনি এনকাউণ্টাৰ হ'ল বাকীখিনি আকৌ এইবাৰ নাগালৰ ফালে সোমাই গ'ল এইটো যথেষ্ট ডাঙৰ গ্ৰুপ 15 জনীয়া গ্ৰুপ হ'ব পাৰে কৰা বুলিহে শুনিছোঁ কোন জেগাত কিমান সময়ত হৈছে দুটামানত হৈছে নেকি।